নমস্কাৰ বন্ধুসকল মই সাংবাদিক পংকজ মহতই আপোনালোক সকলোকে স্বাগতম জনাইছো এটা নতুন খবৰৰ সৈতে মোৰ ইউটিউব চেনেল পংকজালয় আৰু বন্ধুসকল এই মুহূৰ্তত আপোনালোকক দিব বিচাৰিছোঁ গোৱালপাৰা জিলাৰ দুটাকৈ প্ৰান্তত সংঘটিত হ'ল দুটাকৈ মৰ্মান্তিক ঘটনা আৰু হাতী মানুহৰ যি সংঘাত গোৱালপাৰা জিলাখনত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে আজিৰ এই ঘটনা দুটা তাৰে এক ভয়ংকৰ পৰিণাম বুলি ক'ব লাগিব দিন দুপৰতে ৰাজপথত ওলাই দুখনকৈ বাহনত বনৰীয়া হাতীয়ে আক্ৰমণ কৰাৰ পৰিপ্ৰেক্ষিততে পিতা পুত্ৰীৰ নিহত হোৱাৰ সমান্তৰালকৈ মাতৃগৰাকীও সংকটজনক অৱস্থাত চিকিৎসাধীন হ'বলগীয়া হৈছে আনহাতে এখন ছুইফ্ট ডিজাৰৰ চালকো এই বনৰীয়া হাতীৰ আক্ৰমণত মৃত্যুক সাৱটি ল'বলগীয়া হোৱা ঘটনা সংঘটিত হ'ল গোৱালপাৰা জিলাখনত সমান্তৰালকৈ দৰংগুৰি অঞ্চলতো এটা প্ৰান্তত দুজনকৈ লোকক বনৰীয়া হাতীয়ে আক্ৰমণ কৰাৰ পৰিপ্ৰেক্ষিতত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ চিকিৎসাধীন হ'বলগীয়া হৈছে সংকটজনক অৱস্থাত বন্ধুসকল এই মুহূৰ্তত আপোনালোকক এই বিশেষ খবৰটি আপোনাক সবিশেষ জনাব বিচাৰিছোঁ গতিকে চাই থাকক সম্পূৰ্ণ ভিডিঅ'টো তো চাওক বন্ধুসকল কিদৰে গোৱালপাৰা জিলাখনত হাতী মানুহৰ সংঘাত ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে আৰু দিনক দিনে বনৰীয়া হাতীৰ যি উপদ্ৰৱ সেই উপদ্ৰৱ যে দিনক দিনে বৃদ্ধি পাইছে ভয়ংকৰ ৰূপত তাৰে এটা জ্বলন্ত উদাহৰণ বুলি ক'ব লাগিব আজি দিন দুপৰতে বনৰীয়া হাতীয়ে ৰাজপথত ওলায় ৰাজপথেৰে চলাচল কৰা যান বাহনত আক্ৰমণ কৰিলে আৰু এই আক্ৰমণৰ পৰিপ্ৰেক্ষিতত তিনিগৰাকীকৈ লোক নিহত হ'ল তাত এগৰাকী কন্যা শিশুও আছিল আৰু এই যি ৰিক্সা ওলটি থকা আপোনালোকে দেখিছে এয়া বনৰীয়া হাতীৰ আক্ৰমণতে হৈছে আৰু এই যি ভয়ংকৰ ঘটনা এই ঘটনা সংঘটিত হৈছে লক্ষীপুৰত গোৱালপাৰা লক্ষীপুৰত হৈছে আৰু আগ্ৰা লক্ষীপুৰ পথৰ চিগেৰী শালপাৰা নামৰ যি স্থান আছে সেই স্থানতে এই ভয়ংকৰ ঘটনাটি সংঘটিত হৈছে আৰু প্ৰথমতে বনৰীয়া হাতীয়ে ই ৰিক্সাখনক আক্ৰমণ কৰিছিল ই ৰিক্সাখন ই লক্ষীপুৰৰ পৰা দুদনৈলৈ আহি আছিল দুদনৈৰ এটি পৰিয়াল আছিল সেই ই ৰিক্সাখনত ই ৰিক্সাখনৰ যিগৰাকী লোক তেওঁৰ নাম হৈছে ৰমণী ৰাভা ৰমণী ৰাভা তেওঁৰ পত্নী আৰু কন্যা শিশুৰ সৈতে তেওঁৰ শহুৰৰ ঘৰত গৈছিল আৰু আজি তেওঁ হয়তো উভতি আহি আছিল তেনে সময়তে বনৰীয়া হাতীয়ে তেওঁলোকক ৰাজপথত ওলাই আহি আক্ৰমণ কৰিলে আৰু এই আক্ৰমণৰ পৰিপ্ৰেক্ষিতত থিতাতে নিহত হৈ ৰমণী ৰাভা তেওঁৰ প্ৰায় পোন্ধৰমহীয়া শিশু কন্যা শিশুও নিহত হৈছে তেওঁৰ তাইৰ নাম আছিলে জেনিছা ৰাভা আনপিনে ৰমী ৰাভাৰ পত্নীৰ মনিষা ৰাভাক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে তেওঁক লখিমপুৰত প্ৰাথমিক চিকিৎসা প্ৰদান কৰাৰ পিছতে উন্নত চিকিৎসাৰ বাবে প্ৰেৰণ কৰা হৈছে গোৱালপাৰালৈ সমান্তৰালভাৱে ছুইফ্ট ডিজাৰখনৰো যিগৰাকী চালক আছিল সেই চালকজনৰো ইতিমধ্যে এই বনৰীয়া হাতীৰ আক্ৰমণত নিহত হৈছে আৰু তেওঁৰ যি নাম সেই নাম হৈছে আজৰা শালপাৰা গাঁৱৰ জয়বৰ আলী জয়বৰ আলী বুলি জানিব পৰা গৈছে নিহত লোকজনৰ নাম আৰু তেওঁৰ ঘৰ হৈছে ধুবুৰীৰ বিলাসীপাৰ আজৰা শালপাৰা শালমাৰা গাঁও শালমাৰা গাঁৱৰ এইগৰাকী জয়ৱৰ আলী নিহত হৈছে সমান্তৰালভাৱে জিলাখনেৰে দৰংগিৰ শান্তিপাৰাটো বনৰীয়া হাতীৰ আক্ৰমণত আহত হৈছে দুজনকৈ শ্ৰমিক দৰংগিৰ শান্তিপাৰাত এখন ফলৰ বাগানত কাম কৰা দুই শ্ৰমিকক এটা বনৰীয়া হাতীয়ে আক্ৰমণ কৰে আৰু যাৰ পৰিপ্ৰেক্ষিতত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে শ্ৰমিক দুজন আহত হোৱা শ্ৰমিক দুগৰাকীৰ লোকক ততাতৈয়াকৈ এম্বুলেঞ্চ যোগে ৰংজিলি চিকিৎসালয়লৈ লৈ অনাছে চিকিৎসাৰ বাবে আৰু তাৰপিছতে তেওঁলোকক সংকটজনক অৱস্থাত উন্নত চিকিৎসাৰ বাবে গোৱালপাৰালৈ প্ৰেৰণ কৰা হৈছে আহত লগ দুগৰাকী ফ্ৰেছ নাথ চাংমা আৰু কনিষ্ক খাখলাৰী বুলি জানিব পৰা গৈছে তো বন্ধুসকলে এতিয়া এনেদৰে গোৱালপাৰা জিলাখনত বনৰীয়া আৰু হাতী বনৰীয়া হাতী আৰু মানুহৰ যি সংঘাত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে আৰু এই বনৰীয়া হাতী আৰু মানুহৰ সংঘাত নিৰ্মূল কৰাৰ ক্ষেত্ৰত কিন্তু যদিহে কোনো ধৰণৰ বিশেষ ব্যৱস্থা লোৱা নহয় অনাগত সময়ত কিন্তু বনৰীয়া হাতী আৰু মানুহৰ সংঘাতে ইয়াতকৈ অধিক ভয়ংকৰ হৈ উঠিব মানুহ ৰাজপথেৰে খোজকাঢ়িব নোৱাৰা এক পৰিৱেশৰ সূচনা হ'ব আৰু যাৰ পৰিপ্ৰেক্ষিতত বনৰীয়া হাতীৰ মৃত্যু হোৱাৰ সমান্তৰালকৈ মানুহৰো যে মৃত্যু হ'ব সেই কথা কিন্তু নুই কৰিব নোৱাৰি তাৰ জ্বলন্ত উদাহৰণ বুলি ক'ব লাগিব গোৱালপাৰা জিলাত কেইবাবছৰৰ পৰা বিগত কেইবাবছৰৰ পৰা দেখি আহিছোঁ আমি যেতিয়াৰ পৰা সাংবাদিকতা কৰিছোঁ তেতিয়াৰ পৰা দেখি আহিছোঁ যে গোৱালপাৰা জিলাখনত বনৰীয়া হাতী আৰু মানুহৰ সংঘাত দিনক দিনে বৃদ্ধি পাই আহিছে আৰু লগে লগে বনৰীয়া হাতীৰ আক্ৰমণত বহুলোকে ইতিমধ্যে প্ৰাণ দিবলগীয়া হৈছে বহুলোক দীঘাৰা হ'বলগীয়া হৈছে ঘৰ দুৱাৰ তেওঁলোকে হেৰুৱাবলগীয়া হৈছে সমান্তৰালকৈ বহুলোক ঘুনীয়া হ'বলগীয়া হৈছে বনৰীয়া হাতীৰ আক্ৰমণত ইয়াৰ লগে লগে বনৰীয়া হাতীৰো মৃত্যু হোৱা পৰিলক্ষিত হৈছে জিলাখনৰ বিভিন্ন প্ৰান্তত ৰহস্যজনকভাৱে তো এনে প্ৰেক্ষাপটত দেখিবলৈ পোৱা গৈছে যে যদিহে বনৰীয়া হাতী আৰু মানুহৰ সংঘাত ৰদ কৰাৰ বাবে বিশেষ কোনো ধৰণৰ ব্যৱস্থা লোৱা নহয় অনাগত সময়ত যে বনৰীয়া হাতী আৰু মানুহৰ সংঘাত ভয়ংকৰ ভয়ংকৰতকৈ ভয়ংকৰ ৰূপ ধাৰণ কৰিব তাক কিন্তু নুই কৰিব নোৱাৰি মই কথাখিনি কওঁতে খবৰ দি দিওঁতে কি কিছু হয়তো ভুলভ্ৰান্তি হ'ব পাৰে বন্ধুসকল আপোনালোকে মোক ক্ষমা কৰি দিব গঠনমূলক দিহা পৰামৰ্শ দিব বুলি মই আশা প্ৰকাশ কৰিলোঁ তো এয়া আছিল আজিৰ এই খবৰ একেবাৰে মৰ্মান্তিক খবৰ বুলি ক'ব লাগিব এই ধৰণৰ খবৰ যাতে আগলৈ দিবলগীয়া নহয় এনেধৰণৰ ব্যৱস্থা অতি শীঘ্ৰে চৰকাৰ তথা বন বিভাগে গ্ৰহণ কৰক তাকেই আমিও অনুৰোধ জনাম ভাষ্য আছে সেৱা শুনাইছোঁ আজি তাৰমানে এই শান্তিপৰা বাগানত তাৰমানে দুজন মানুহ কাম কৰি আছিল হা নামটো হ'ল ফেশ্বনাথ চাংমা আৰু সুনিশ্চিত শাখুলাৰী তাৰমানে এটা কাম কৰি আছিল কাম কৰি থাকোঁতে এটা হাতী হঠাৎ আহি না সেইটো হাতীটো আগতে বহুত দিনৰ পৰা আছে কিন্তু এইটো নাজানে হা ছাইডত থাকি আছিল এতিয়া কাম কৰি থাকোঁতে হঠাৎ আহি নাট আক্ৰমণ কৰিলে তাতে সেই মানুহজনে মানে কিবা অলপ কিবা কৰিছে বস্তুটো মানে যুঁজা যুঁজ হৈছে জংঘলৰ ভিতৰতো তাৰপাছত সেই মানুহজন বেহুচ হৈ থাকিল তাৰপিছত চিঞৰা বাহৰ কাৰণে মানুহ কিছুমান গুচি গ'ল তাতে দেখা পাল তাৰপিছত সেই চিৰাচলিত ভৰি আছে দুইজনীৰ গুৰুত্বপৰা আহত আছে এতিয়া তাৰপিছত এম্বুলেঞ্চ মাতিল এম্বুলেঞ্চ মাতি পেলাই ৰোজুলি অনা হ'ল এতিয়া ৰুঞ্জলীৰ পৰা মানে ডাইৰেক্ট ঘৰৰ পৰা ৰিফাৰ কৰা হ'ল চিৰাছ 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 হাতী এইয়া লিচু বাগান আৰু তাতে কিছুমান মানে তামোল বাগান আছে পুখুৰী আছে এই আৰু কি তাতে কাম কৰি আছিল শ্ৰমিক শ্ৰমিক শ্ৰমিক